আজি আমি আহিছো লখৰাত নতুনকৈ খোলা জুডিঅ'ত। জুডিঅ'খনৰ কথা বহুদিনৰ পৰাই শুনি আছিলোঁ। ইয়াত সকলো বস্তুৰে প্ৰাইচ বহুত এফৰ্ডেবল হয় আৰু কোৱালিটিও বহুত ভাল হয়। সেইকাৰণে ভাবিলোঁ পূজাৰ শ্বপিং অলপমান ষ্টাৰ্ট কৰি দিওঁ নেকি। আজি পিছে মানুহজনৰ কাৰণেহে কিবা কিবি অলপ কিনিম বুলি আহিছোঁ। তাৰ মাজতে যদি মোৰো কিবা পচন্দ হয় উঠাই ল'ম আৰু। সঁচাই কিন্তু ইয়াত প্ৰাইচবোৰ সকলোৰে বাবে এফৰ্ডেবল। প্ৰায় 199ৰ পৰাই ষ্টাৰ্ট হৈ যায় প্ৰাইচবোৰ। যিহেতু আজি মানুহজনৰ কাৰণে শ্বপিং কৰিম বুলি আহিছিলোঁ, সেইকাৰণে অলপমান কাপোৰ পচন্দ কৰি পঠিয়াই দিলোঁ তেওঁ ট্ৰাই ৰুমলৈ। আৰু এয়া আৰম্ভ হৈ গ'ল জুডিঅ'ত কাপোৰৰ ফেশ্বন শ্ব'। পিছে মানুহজনৰ কোনটো ড্ৰেছ বেছি ভাল লাগিছে কমেণ্টত জনাবচোন। শ্বপিঙৰ মাজতে এয়া আমাৰ অলপমান মিৰৰ চেলফি টাইম। এতিয়া আমি আহি গ'লোঁ শ্বুৰ ছেকশ্যনলৈ। ইয়াত শ্বুবোৰৰ প্ৰাইচ 1000ৰ ভিতৰতে হয় আৰু পিন্ধিবলৈও বহুত কমফৰ্টেবল। মানুহজনলৈ চাওঁতে চাওঁতে মোৰো কিবা এটা ল'বলৈ মন গ'ল, সেইকাৰণে মই আহি গ'লোঁ লেডিজ ছেকশ্যনলৈ। ইমান ধুনীয়া ধুনীয়া কাপোৰবোৰ দেখি মোৰতো সকলোৱে কিনি ল'ম নিচিনা লাগিছিল। ইয়াৰ ভিতৰত দুটা ড্ৰেছ মোৰ ইমানে বেছি পচন্দ হ'ল, সেই দুটা ড্ৰেছ লৈ মই ট্ৰায়েল ৰুম পালোহি আপোনালোকক দেখুৱাওঁ বুলি। আপোনালোকে পিছে জনাবচোন কোনটো ড্ৰেছে মোক বেছি খুৱাইছে। আমি বিলিং কাউণ্টাৰ পিনলৈ গৈ থাকোঁতেই দেখিলোঁ মেকআপৰ ছেকশ্যনটো, আৰু মেকআপৰ ছেকশ্যনটো দেখি যে মই যে নোসোমাম তাত সেইটোতো হ'ব নোৱাৰে। ইয়াত যে নেইল পলিছ অনলি 79 ৰুপিজত পোৱা যায় আৰু বেলেগ মেকআপৰ বস্তুবিলাকৰো দাম বহুত বেছি নহয়, সেইকাৰণে এটা নেইল পলিছ ময়ো উঠাই ল'লোঁ আৰু আহি পালে মানুহজনৰ হাতত দিলোঁ মোক এইটোও লাগিব বুলি। বিলিং কাউণ্টাৰত অনলি 79 ৰুপিজত পাৰফিউমত ট্ৰায়েল পেকো আছে, কোনোবাই যদি বিচাৰে ল'ব পাৰে। ফাইনেলি আমাৰ শ্বপিং কমপ্লিট হৈ গ'ল আৰু ভাবিলোঁ ঘৰলৈ যোৱাৰ আগত লাইটকে কিবা এটা খাই লওঁ। বাহিৰত ওলাই আহিলে কিবা এটা খাব মন যায় নহয়। কি কি শ্বপিং কৰিলোঁ সেইখিনি আমি ঘৰলৈ গৈ পেলাই আপোনালোকক দেখুৱাম। আজিলৈ ইমানতে সামৰিছোঁ। অ'কে, বাই বাই এভৰিওৱান, নেক্সট এটা ব্লগ লৈ আকৌ লগ পাম।